हेलो एवरीवन की खबर आशा करिसो आपना लोकलु ভালে আছে কুহলে আছে আৰু আমিও বিন্দাস আছো তো वेलकम टू মাই ইউটিউব চ্যানেল সিদেক্ষিনা বনিয়া আৰু মোৰ আন এটা ভ্লগলে আপনা লোককলকে স্বাগতম জনাইছো আৰু এতিয়া বৰ্তমান চলি আছে দুৰ্গা পূজা তো দুৰ্গা পূজাৰ উপলক্ষে আপনা লোককললে বহুত বহুত শুভকামনা থাকিল মোৰ ফালৰ পৰা যাতে দুৰ্গা মা আপনা লোককললে ভালে কুহলে ৰাখে আৰু আপোনালোকে মোক আশীৰ্বাদ কৰিব যাতে অহা দুৰ্গা পূজালে মোৰ ইউটিউব চেনেলটো অকমান হলেও গ্ৰো কৰিব পাৰো তো ইয়া টিকলি হেয়া ধুনু হেয়া বাবা इतना भात खार समय तो निरामिष और सिम्पल के तो भात खाई लो आता और मामा आहिसिल मामाक तो देखी से सके आगर ब्लॉगत तो इतना जाबले उलाइछे हेलो एवरीवन खामी जामी अवस्था ना मोर कारण लक्ष्मी खाम तो इतना जीतने सन्ध्या पूजा चाह जब लगे मैं विराट एक्साइटेड कारण मैं जो कल पूजा चाह नहल माहत गलगे मैं घर में सो इतना मैं फटाफट रेडी हो लो तो रेडी हो लो अपर आगत आसो भिडियो कन्टिन्यू कर पूजा पाओ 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 पावे हमें गई शिवली फुले नलुक देव देव काजिर चुड़ी शिवली फुले नलुक देव देव काजिर चुड़ी खोपाय आमी बेधे देव हलुद सोना झुरी दुपुर देव झुमको लतार जलता पारे তার কলকা পারের শাড়ি শালুক ফুলের মেঘ মলুকে হাওয়ায় টানে গাড়ি ও কাশ ফুলের ওই দুধ সাদা রং আকাশ বুঝি সাজে অন্ধকারে রাত পেরিয়ে আলোর বাঁশি বাজে পূজাৰ পৰা আহি আহি বৰমাহঁতৰ তাত সোমালো তো এয়া পিঠা মিঠাই এনেকৈ চাহ দিছে আৰু এয়া আমাৰ বৰমা হয় আগৰ ভিডিঅ' দেখুৱাৰ আছিল যে এইটো লগ নাপাওঁহঁতে চাহ খাই আছে এয়া বাচ্চা বাটি তো চাহ খাই লওক তাৰপিছত লগ পাই আছে চাব গলোঁ কিন্তু একো নাখালোঁ কাৰণ তাত বহুত ভিৰ আছিল আৰু কেনেকৈ বনায় এইবোৰ খাবলৈ মায়ে নিদিয়ে তো মায়ে যিমান পাৰে ঘৰতে বনাই দিয়ে তো আজি তাই বনাইছে মায়ে বেলেগ এটা সময়ত বিজি আছে তো খাম এতিয়া তো এয়া আছে বাবুলা ৰখি আছে খাবলৈ দাইন চাওমিন বনাই পিনে হৈ গ'ল দেখাতো বহুত ধুনীয়া লাগিছে খাবলৈ কেনেকুৱা হয় নাজানো তো ভালেই হ'ব চাগে তো খাই লওক খাই লৈ উঠি আপোনালোকক আকৌ লগ পাই আছোঁ কেনে হেল্ল' এভৰিৱান আজি হৈছে নেক্সট ডে আৰু আজি নৱমী পূজা তো নৱমী পূজা আপোনালোকলৈকে বহুত বহুত শুভকামনা থাকিল তো এতিয়া ব'লক তেন্তে পূজা চাব যাওঁ ৰেডি হ'ল তেনে পূৰা এতিয়া ব'লক এইখন হৈছে আমাৰ কাষৰে পূজা কিন্তু আমি ইয়াত নৰখিলোঁ বাবে ভালদৰে দেখুৱাব নোৱাৰিলোঁ তথাপিতো অকণমান হ'লেও গাড়ীৰ পৰা শ্বুট কৰিছোঁ তো সেইখিনিয়ে চাই ল'ব শালুক ফুলের মেঘ মলুকে হাওয়ায় টানে গাড়ি ও কাশ ফুলের ওই দুধ
হৈছে ৰঙিয়াৰ একেবাৰে মাজৰ পূজাখন। যিহেতু আমি নৰহিলো বহুত দেৰি হৈ গ'ল, সেইকাৰণে ইয়াৰ পৰা দেখাই দিছোঁ। হেল্ল' এভৰিৱান, তো আহি পালোঁ পূজা চাই, তো আপোনালোকক দেখুৱালোৱে। তো যদি বাৰু ভিডিঅ'টো আকৌ কণ্টিনিউ কৰিম, আপোনালোকে ভিডিঅ'টো চাই থাকক। এতিয়া হৈছে দুপৰীয়া সময়, তো জল্দা জল্দি ভাত খাই লওঁ। এইপিনে মাহঁতে মামাহঁতে খাই আছে, তো খাই পিনে যাব লাগে। হেল্ল' এভৰিৱান, গুড ইভিনিং। আৰু এতিয়া যাবলৈ ওলাইছোঁ দশমী পূজা চাবলৈ। তো দশমী পূজা আপোনালোক সকলোকে বহুত বহুত শুভকামনা থাকিল। তেন্তে ৰেডি হৈ ল'লোঁ, মই এতিয়া চিম্পল চিম্পলকৈ ওলাইছোঁ। তো ব'লক তেন্তে। হেল্ল' এভৰিৱান, আৰু মই আহি পালোঁ বিজয়া দশমী চাই। তো আজি এনেই মনটো অকণমান বেয়া লাগে, যিহেতু মা দুৰ্গাক বিদায় দিয়া হয়। তো বিদায় দি আহিলোঁ। তো যিমানখিনি পাৰিছোঁ আপোনালোকক দেখুৱাইছোঁৱে। যদি ভিডিঅ'টো চাই ভাল লাগিল তেন্তে লাইক কৰি দিব, আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি দিব। অ'কে, টিল দেন, চি ইউ।